প্রতিবাদৰ মূল কারণ হল বাইদেউ আমি পানী গাড়ী চলাই খাওঁ, কিন্তু হঠাৎ দ্বিতীয় অফিচৰ যেতিয়া আহে আহি আমাৰ পানী গাড়ীবিলাকত ফাইন কৰি দিয়ে, কোনো হেৰি নাই, এম ভি আই আহে গাড়ীবিলাক লৈ যায় আৰু সিল কৰি দিয়ে আৰু 70,000-80,000 টকা ফাইন কৰি দিয়ে। গতিকে আমি পানী গাড়ী চলাই কিনে ফেমিলিটো চলাই আছোঁ, ৰাইজক সেৱা কৰি আছোঁ, গতিকে আমি 70,000 ফাইন দিম কৰবাই, আমি কেনেকৈ দিম? আমি এতিয়া গাড়ী লৈছোঁ 12,00,000-13,00,000 টকা দিয়া এখন গাড়ী আমি লৈছোঁ ফাইনেন্সত, এতিয়া ফাইনেন্সক আমি পইচা ক'ৰ পৰা দিম? আমি চলিম কেনেকৈ? আমি নিৰুপায়। চৰকাৰে চাওক, গেমনত 10,000 কোটি টকা, 10,000 কোটি টকা লৈ আজিলৈকে পানী দিব পৰা নাই, পাইপ পুতি থৈছে, সিদিনাখন পানী এৰি দিছে, পাইপ ভাঙি মাইকী মানুহ নি নদীত পেলাই টিংপাত ভাঙি লৈ গ'ল চৰকাৰৰ এই হল কৰ্ম। আমি কিবাকে পানীখিনি দি আছোঁ গুৱাহাটীবাসী ৰাইজক, এতিয়াও মোৰ তাত 200 কল আহিছে পানী। চৰকাৰে ফেচ কৰক, আমাৰ মোবাইলবিলাক লওক, আমাক চেনেলত মাতক, আমি যাম চেনেলত, আমি কথা কওঁ, আমি কি কৰিছিলোঁ? এতিয়া আমাৰ চলি এডমিশ্যন, আমি ক'ৰ পৰা এডমিশ্যন দিম? গতিকে চৰকাৰে আমাক চাওক অলপ, আমিতো চবে কাম কৰি খাই মানুহ, বি এ পাছ কৰি পানী গাড়ী চলাই আছে, এম এ পাছ কৰি পানী গাড়ী চলাই আছে, কি কৰিব নোৱাৰাবিলাক? কৰ মানে কৰ নহয় বাইদেউ, কৰটো আমি দি আছো, ৰোড টেক্স দি আছো, আমি পলুচন দি আছো, আমি ফিটনেছ দি আছো। যদি গাড়ীখন ফিটনেছ ফেইল, তেতিয়াহ'লে আমাৰ টেংকীৰ লগত কেনেকৈ ফিটনেছ দিলে তেখেতসকলে? ফিটনেছ বনাব লাগিলেতো গাড়ীখন নিব লাগে, আমিতো গাড়ী লৈ যাওঁ, তাৰপিছত আমাক ফিটনেছ কেনেকৈ দিলে? আচলতে কিবা খবৰ দিয়া হৈছিল না? কোনো খবৰ নাই, কোনো খবৰ নাই, কোনো আগতীয়াকৈ কোনো ধৰণৰ খবৰ নাই। গতিকে আমাক মানে একো নাই, চৰকাৰৰ এতিয়া একো কৰিব নোৱাৰে, তাৰমানে উদ্দেশ্য হ'ল নিবনুৱা কৰিব লাগে, নিবনুৱা ভোট লাগে, 500 টকা দিব যে ভোট দিয়া, বিবেক ভেদ নহয়, কাৰণ দিব এতিয়া চাউল কিনিব পইচা নাই, যোনে নহওক ভোটটো দিব লাগে, তেতিয়া বিবেক, এতিয়া যেতিয়া মানুহ স্বাৱলম্বী হ'ব, বিবেক ভোট দিব, তেতিয়া মানে চৰকাৰে যিহে কৰিব নোৱাৰিব। সেইকাৰণে মানুহক ব্লেংকেট দিয়ে, মছৰি দিয়ে, চাউল দিয়ে, মুৰ্গী খা চাউল, আৰু চাউলো কি কৰিছে আপোনাৰ 1 তাৰিখৰ ভিতৰত 15 তাৰিখৰ ভিতৰত নিব লাগিব, তাৰমানে টোপনিৰ পৰা উঠি যি হয় তাকে কৰিব খিলঞ্জীয়া চৰকাৰ, চৰকাৰে যি মন যায় মানে তাকে কৰিব, যি মন যায় মানে যি মন যায় তাকে কৰিব। গতিকে এখন আমাৰ সংস্থাপন দিয়ক, আমাক একো নালাগে, আমাৰ সংস্থাপন দিয়ক, চৰকাৰ কি দাবী জনাব? এইখন বৰ্তমান ৰাজতন্ত্ৰৰ চৰকাৰ হৈ আছে, ৰজাৰ শাসন চলাই আছে, ৰজাৰ যি ইচ্ছা